Hello, Namaskar. এটা নতুন ব্লগলে আপোনালোক আটাইকে স্বাগতম জনাইছো আৰু প্ৰথমে ব্লগটোৰ আৰম্ভণিতে আটাই লৈকে প্ৰথমে ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা শুভকামনা কাৰণ এবাৰ ব্লগ দিবলে হোৱাই নাই আৰু বিহুৰ ভুগালী বিহুৰ হিয়া ভৰা শুভকামনা শ্ৰদ্ধা আৰু মৰম জনাইছো আসলে কথাটো কি হল বহুত মুখ লিখি আছে যে শৰ্টছ দি আছো বা ফুল ব্লগ পোৱা নাই ফুল ব্লগ দিবলে বছৰ আৰম্ভণিতে হল গা বেয়া একদম 1 তাৰিখৰ দিনটো বিছাত পৰি থাকিলোঁ তাৰ পিছত এটা এটাকে ঘৰৰ সবৰে গা বেয়া হবলে ধৰিলে গতিকে অকমান ব্লগ বনোৱাত খেলিমেলি হৈ গল গতিকে ব্লগ বনাব নোৱাৰিলোঁ আৰু বহুত দিনলৈকে মানে 10 11 তাৰিখ মানলৈকে আমি আচলতে উজনিতে আছিলোঁ ঘৰ আছিলোঁ জৰহাটৰ ঘৰত আৰু হেগিদিন গা বেয়া হোৱাৰ কাৰণে ৰৈ দিলোঁ গতিকে এতিয়া মাঘ বিহুত এফালে কামবোৰ পেণ্ডিং হৈ গ'ল এতিয়া গুচি আহিব লগা হ'ল আৰু এইবাৰ মাঘ বিহুত সেইকাৰণে ঘৰলৈ যোৱা নহ'ল গুৱাহাটীতে আছোঁ কিন্তু গুৱাহাটীত য'ত আমাৰ ঘৰ আমাৰ ওচৰতে খুব ধুনীয়াকৈ মাঘৰ বিহুৰ উৰুকাৰ নহয় মাঘৰ বিহুৰ দিনাখনৰ ৰাতিপুৱা মেজি জ্বলোৱা ভেলাঘৰ এই বস্তুবোৰ দেখুওৱা হয় ইয়াৰ যোৱা বছৰৰ লগতো মই আপোনালোকক দেখুৱাইছিলোঁ আৰু আজিও আমি তালৈ যাম আৰু তাৰ পৰা আহি পেলাই আমাৰ নতুন আলহী যিহেতু মাধুহঁতৰ ঘৰো আমাৰ ওচৰতে গতিকে কালি উৰুকাৰ সাজ আমি তেওঁলোকৰ ঘৰত খালোঁ একেলগে ৰাতি আৰু আজি ৰাতিপুৱাৰ জলপান আমাৰ ঘৰত একেলগে সকলোৱে খাম খুৰা খুৰীহঁতো আহিব মাধু প্লাৱনহঁতো চব আহিব গতিকে লৰালৰিকৈ ৰিধিক এবাৰ মই বিহুলৈ লৈ যাওঁ কাৰণ তাত তাইক যোৱা বছৰ ভেলাঘৰ মেজি এইবোৰ দেখুৱাইছিলোঁ আৰু গুৱাহাটীৰ মাজত থাকিও তেনেকৈ অকণমান ক'ৰবাত ক'ৰবাত দেখুৱাব লাগিব গতিকে এতিয়া যাওঁ পটাপট ৰেডি হৈ লওঁ এতিয়া পটাপট ৰিধিকো গা পা ধুৱাই তাইক বাৰু ৰেডি কৰালোঁ এতিয়া মই পটাপট ৰেডি হৈ লওঁ অকণমান কিবা এটা আৰু বিহু বুলি মেকআপটোকে কৰি লওঁ আৰু আপোনালোকক এনেও মই আগতো কওঁৱে আগতো মই এইটোৱে লগাওঁ এইটো হৈছে মামাআৰ্থৰ ফাউণ্ডেশ্যন এইটোৱে আজিও লগাম এইটো হৈছে মামাআৰ্থৰ গ্ল' চিৰাম ফাউণ্ডেশ্যন একদম ইজি হয় ইউজ কৰিবলৈ মই আগতো যিহেতু আপোনালোকক দেখুৱাওঁ যে মই এইটোৱে ইউজ কৰোঁ চ' আজিও মই এইটোৱে অকণমান ইউজ কৰি ল'ম নিজৰ বহুতকেইটা শ্বেড থাকে বহুতবাৰ আপোনালোকক কৈছোঁৱেই বহুতকেইটা শ্বেড থাকে নিজৰ শ্বেডটো মিলাই লগাই ল'লে হৈ যায় একদম দুগুণ উজ্জ্বলতা দিয়ে ইনষ্টেণ্ট গ্ল' আৰু 12 ঘণ্টালৈকে যেনেকৈ আছে তেনেকৈয়ে থাকিব ফুল কাভাৰেজ দিয়ে এইটোৰ ভিটামিন চি আৰু হালধিৰ গুণ আছে আৰু ডাৰ্মাটলজিকেলি টেষ্টেড হয় প্লাছ ক্লিনিকেলি প্ৰুভেন যে চব ইণ্ডিয়ান স্কিন ট'নৰ কাৰণে এইটো পাৰফেক্টলি চুইটেবল আৰু এইটো মেডছেফ চাৰ্টিফাইড হয় যাৰ অৰ্থ হৈছে ডেইলি ইউজৰ কাৰণে একোৱে প্ৰব্লেম নাই ডেইলি ইউজ কৰিব পাৰি স্কিনত ধুনীয়াকৈ মিলি যায় ই আৰু হালধি আৰু ভিটামিন চিৰ যি গুণ আছে সি ছালৰ উজ্জ্বলতা আনে ইয়াৰ বহুতকেইটা শ্বেড আছে আৰু সেই শ্বেডকেইটাৰ মাজৰ পৰা আপুনি নিজৰ শ্বেডটো বাছি উলিয়ালে হৈ যায় তো মোৰটো বাৰু এইটো হ'লেই এইখিনিতে আপোনালোকে আৰু এটা কথা কওঁ আপোনালোকে বহুতে জানেই যে মামাআৰ্থৰ প্ৰডাক্টবিলাক এতিয়া আপোনালোকে অফলাইন অৰ্থাৎ অকল অনলাইন নহয় অফলাইনো পাব আপোনালোকৰ ওচৰৰ দোকানবোৰতো পাব মামাআৰ্থৰ প্ৰডাক্ট ফ্লিপকাৰ্ট এমেজন আৰু নাইকাতো পাবই প্লাছ মোৰ কোড ডেট ইজ অমৃতা 2024 ইউজ কৰিলে মামাআৰ্থৰ যিটো ৱেবছাইট হয় তাত 20% অফ পাব আৰু মামাআৰ্থৰ যি প্ৰডাক্ট আমি কিনো সেই প্ৰডাক্ট তেওঁলোকে লিংক কৰে এজোপা গছৰ লগত 2025ৰ ভিতৰত তেওঁলোকৰ এইম হৈছে 1 মিলিয়ন গছ ৰোপণ কৰাৰ গতিকে এনেকৈ আমি আমাৰ পৃথিৱীখনলৈও অৱদান আগবঢ়াব পাৰোঁ আৰু এইটো ফাউণ্ডেশ্যন ইউজ কৰাৰ পিছত আৰু একো ইউজ কৰিবলৈ প্ৰয়োজন নাই জাষ্ট অকণমান মই ব্লাছাৰ লগাই লওঁ এণ্ড আম ডান আৰু এতিয়া পটাপট কাপোৰ এসাজ পিন্ধো কি কাপোৰ পিন্ধো সেয়া আপোনালোকক বাৰু দেখাই আছোঁ কাপোৰ এসাজ পিন্ধি পেলাই ৰেডি হৈ পেলাই বৰ ৰেডি কাপোৰ সাজ সলাই ল'লোঁ চাদৰ মেখেলাযোৰ পিন্ধি ল'লোঁ সৰু আৰু ৰিধি মানুহ ৰেডি ৰেডি এইখন কি লৈছা তুমি অ' বেগ লৈছা আৰু চবকে বিহুৰ নমো কোৱা বিহুৰ নমো ড্ৰেছ ড্ৰেছ পেণ্ট অ'কে এতিয়া চবকে নমু কৰি দিয়া বিহুৰ নমু দিয়া বিহুৰ নমু দিছোঁ কোৱা চব ভালে থাক এতিয়া মাধুহঁত আহিব মাধুৱে প্লাৱনে আহিব বহিবা অ'কে এতিয়া মিমি আৰু পাপু আহিব আৰু সিহঁতি আহি সিহঁতৰ লগতে আমি জলপান চলপান একেলগে খাম এইটো তোমাৰ বেগ দুদু বেগ আৰু আজি মনদীপ নাই সি ডিউটিত আছে গতিকে আমি সাজি কাচি পেলাই এতিয়া ভাবিছিলোঁ সেই আমাৰ ওচৰৰ বিহুলৈ যাম কিন্তু সময়টো যদি মিলে তেতিয়া যাম আৰু যোৱা বছৰ লগত আপোনালোকক দেখুৱাইছিলোঁ তাৰপৰা নতুন কইনা ওলাই মেলি প্ৰথম বিহু
বিয়া পিছত প্ৰথম বিহু তাৰ পিছত আহি পেলাই মোক ইয়াত কৈছে মোক দেখোন সাদা মেখেলাযোৰ পিন্ধাই দে কেনেকুৱা ধৰণৰ মানুহ আচ্ছা কি কৰিলি ঘৰত ৰাতিপুৱা আমি মেজি জ্বলালো মেজি জ্বলাই মেজিৰ লগত দুজনী হৈ গলে হয় আৰু আমি যাওঁ এতিয়া মাধু প্লাৱন প্লাৱন দুটাৰ আণ্টি আৰু প্লাৱনৰ ভায়েক আহিছে গতিকে এতিয়া চবে মিলি মিলি আমাৰ ঘৰত জলপান খাওঁ এজনীয়ে এবাৰ খাই আহিছে আকৌ এবাৰ খাব তাৰপিছত আকৌ যাব আকৌ খাব এইটো আজি বেছিকেলি ইহঁতে আজি ভোগালী হয় ভোগালী হৈছে খোৱাৰ কথাই থাকে ভোগালী খোৱাৰ পিছত মোৰ নিচিনা হ'ব মানুহে ইমান শকত খেলৰ চিন্তা কৰি থাকে বাৰু প্লাৱনহঁতৰ খুৰী হৈছে ৰিধিৰ ধুনু আইতা তাইৰ আইতাক এগৰাকী এনায়েক এগৰাকী আৰু আনগৰাকী হৈছে তাইৰ ধুনু আইতাক আৰু এই মানুহখিনিক যেতিয়া তাই লগ পায় তাই বিৰাট খুচ হৈ যায় আৰু এতিয়া যেতিয়া দেখিলে ৰাতিপুৱাই গোটেই মানুহবোৰ আমাৰ ঘৰলৈ আহিছে তাই বিৰাট খুচ হৈ গ'ল ক'ৰবাৰ পৰা জুৱেলাৰী বক্স এখিনি তুলি আনি পেলাই চবকে বোলে বিহুৰ গিফ্ট দিছে এইটো বেলেগ কথা ভিতৰত কপাহ সোমাই আছে বাৰু ধুনু এটাক দি দিয়া ধুনু এটা কান্দিছে তুমি একো নিদিলা ইয়াত চাই চাই ইয়াত চাই চাইহে দিছে আৰু এয়া আমাৰ টেবুল সাজু হৈছে ইয়াৰে 80% মায়ে বনাইছে দেই কি কৈ আছে ন হ'ব হৈ গ'ল বহি দিয়ক আৰু মায়ে মানে কৰিয়ে তত পোৱা নাই বিয়াৰ পিছত মাধু আৰু প্লাৱনৰ প্ৰথম বিহু গতিকে সিহঁতি প্ৰথমে মাক সেৱা কৰিলে আৰু মা যিহেতু মাটিত বহিব নোৱাৰে গতিকে মাক চোফাতে বহিব দিছোঁ মাৰ আঁঠুৰ বিষ আছে আৰু সেয়া ৰিধিয়ে সমানে সেৱা কৰিবলৈ গ'ল আৰু তাৰপাছত ক্ৰমান্বয়ে আমি বাকীবোৰেও সেৱা কৰিলোঁ আটাই সেৱা কৰাৰ পিছত জা জলপান খোৱাৰ সময় আহি গ'ল খাইছানে অকল মুড়িকেইটা লৈ পেলাই খাই আছে মা বহি দিয়ক বিহুৰ জা জলপান খাই শেষ কৰি আমি ওলাই গ'লো মেজি জ্বলোৱা চাবলৈ বুলি যাম মেজি মেজি জ্বলোৱা চাম মেজি খাম নহয় মেজি জ্বলোৱা চাম মেজি জ্বলোৱা শেষ কৰি তাৰপিছত তেওঁলোকে অগ্নি সংযোগ কৰিলে ভেলাঘৰত আৰ্হি হিচাপতিয়ে যদিও বনায় বিৰাট ধুনীয়াকৈ বনায় ৰিধিয়ে একো বুজি পোৱা নাই ভালদৰে জানো কিন্তু দুয়োগৰাকী আইতাক আৰু মই মিলি ৰিধিক কৈ আছিলোঁ যে এইটো ভেলাঘৰ হয় তাই একোৱে বুজি পোৱা নাই কিন্তু বুজি নোপোৱা ধৰণেও তাইক আমি বুজাবলৈ চেষ্টা কৰি আছিলোঁ গাঁৱত হোৱা হ'লে হয়তো এতিয়া ভেলাঘৰত তাই জঁপিয়ে নাচি থাকিলেহেঁতেন কিন্তু মহানগৰীত যদিও আমি কৃত্ৰিমতাৰ মাজত যান্ত্ৰিকতাৰ মাজত আছোঁ এনেকৈয়ে অলপ অলপকৈ উপভোগ কৰিছোঁ পালোহি গ'লো মেজি জ্বলালে ভেলাঘৰ জ্বলালে আচলতে মহানগৰীত পোৱাটোৱে বহুত ডাঙৰ কথা আৰু আমাৰ আমি লাকি যে আমাৰ ঘৰৰ ওচৰতে মানে ফ্লেটৰ ওচৰতে যে এনেকুৱা এটা অনুষ্ঠান আছে কাতি বিহু মাঘৰ বিহু আৰু বহাগ বিহু আটাইকেইখন বিহুৱেই তেওঁলোকে একেলগে উদযাপন কৰে গোটেই মানুহখিনিৰ কাৰণে বিশেষকৈ ৰিধিহঁতৰ কাৰণে খুব ভাল আৰু আজি যোৰহাটলৈ যাব নোৱাৰিলোঁ কাৰণ অলপ বেছিদিন ইয়াৰ আগতে যোৰহাটত থাকি অহা হ'ল এইফালে কামবোৰ পেণ্ডিং হৈ গ'ল গতিকে এইবাৰ বিহুত যোৰহাটলৈ যোৱা নহ'ল ডেফিনেটলি তাত থাকিলেও বহুত ভাল লাগিলহেঁতেন কিন্তু এইবাৰ ইয়াতেই চেলিব্ৰেট কৰিলোঁ আৰু আপোনালোকক দেখুৱালোঁ আটাইৰে বছৰটো খুব ধুনীয়া হওক সুখৰ হওক আটাইৰে ভালে থাকক আমাৰ তৰফৰ পৰা আমাৰ পৰিয়ালটোৰ তৰফৰ পৰা আপোনালোক আটাইলৈকে ভোগালী বিহুৰ আকৌ এবাৰ হিয়া ভৰা শুভকামনা বাই বাই